हेलो फ्रेंड्स, वेलकम टू माय चैनल डायमंड शर्मा। और आज धुनिया एपिस महर ऊर आई और इफे मालिक आई आसे और धुनिया के देखा माल पीस पूरा फिटिंग हुई आसे। और आज एजन आमार पुराना यूट्यूबार लगत आसे बहुत पुराना एजन यूट्यूबार एजन ते लास्ट करे केते एतिया करि आसाने এটা আকো স্টার্ট কৰা আইডি আইডি আছে গাইখন আগলে আইডি আইডি লাগি আছে ন মিটাৰটো লাগি আছে এটা মিটাৰটো লাগি আছে ব্ল্যাক পেন্টার না পান্ডার এৰ নামটো চেনেলটো সাবস্ক্রাইব কৰি লব আৰু এটো লাটো এটো তে ৰাইজে সিনিয়ৰ পাইছে আৰু এজন মেইন মালিক জন তে বহুত দিনৰ পিছত লগ পাইছো তে ৰাইজে আশীৰ্বাদ লওক আৰু আজি মন ধুনিয়াকে ফুল নিব লাগিব কিঙাবান দেখাব লাগিব चेहरा बहुत भाल आगत मैं चाय गो चेहरा इन अहर ना इतना चेहरा सा कैसे फिटिंग मैं मेन मालिक जन ठंडा बतर सीजन आ गल महर सीजन आ गल आगत को अलग भाई ना ना आगत को मानु खेदा तो आगते तो मानु साफी बहुत निदे इतना अलग भल तथा भय लगे बार इन डाँगर मह ऊर जब मैं भय लगे थके मजते क्या आई निकी नगा दो ना इतना सीजन आ गल आशीर्वाद आसे राइज आशीर्वाद सदा आसे सदा थको इन डाँगर मह राखी से इन कष्ट राखी आसे राइज खेल देखाम এটা বৰ্তমান কি খোৱা আছে এটা কি আছে কথা গ্ৰহা চাউ সাধাৰণত না কৰে দল চল দল চল দল নাই দল নাই ন না আছা খোৱা ইমান ধুনিয়া চেহেৰা তে অহা বছৰ 2024 ত প্ৰথম কোনখন ফিল্ডত নিয়া হ'ব এটা মালিকে ক'লে প্ৰথম মই যদি মনে দিলে দে আহন কৰি যাম নহলে কিন্তু মই বাজিয়া কৰি আহন কৰি বা বাৰ বুজিয়া दुखन भर एख निया हम ना नगत जा लुटी गति कर ठीक कैसे बार ठीक है बोलक राइजे आज भल्क सा मह तो भल्क सा महर मालिक ये हल महर मालिक पथार मजद लज टिलिंगा बजाय बजाय गई आ टिलिंगा बानी दी न ठंडा बट निंग कि धुनिया हाँ खिंग जो कि देखी भल लगे मोर दे खिंग जो बहुत धुनिया कम डांगर मोर नह दू धर एबार अलग भयंकर अक ऊख माटित दुविधाजनक जगत दिले लय भाल पाबो
আকসা যাব আপনাদের দেখাম ধুনিয়া খিঙা বান দেখাম বোকা ফালি আইছো রাইজক দেখাম বলে ভাল জায়গাটো গৈ বিচাৰি আছো মটো খিঙা বান দেখাবলৈ দৌড়ি যায় ন মালিকৰ চেষ্টা হেৰাই গৈছে আৰু মোৰ লগত আছে মহৰ মালিকৰ ল'ৰা লক্ষণ নাথ বেচাপতি ভাল লাগিল মোৰ তোমালোকে এতিয়া ৰাখা কিমান দিন হ'ল আমি ৰাখা পাঁচমাহমান হৈছে পাঁচমাহমান হ'ল ন প্ৰথম এতিয়া বাৰ বজা বা আহত গৈ নিয়াটো চিয়ৰ ন প্ৰথম বাৰ বজাতে উলিয়াব ন আৰু আজি বতৰটো বহুত ধুনীয়া এতিয়া যুঁজৰ ছিজন আহি আছে ভাল লাগিছে ন এতিয়া মহ চাই মানে ভাল লাগে এতিয়া এই ছিজন আহি গৈছে ন আৰু মহটো চাওক পথাৰৰ মাজত পূৰা পাগল হৈ আছে যোৱা বছৰ মানে যুঁজ ইমান ভাল মানে ৰাইজে দেখা নাই অহা বছৰ 2024ত আমি দেখা পাম ফাটাফাটি যুঁজ ইয়াৰ পূৰা ফাটাফাটি যুঁজ চেহেৰাটো বহুত ধুনীয়া হৈছে এতিয়া মহৰ লগত মানে যথেষ্ট কষ্ট কৰি আছে বাপেক পুতেকে ন ঠিকে আছে বাৰু মহটো মানে ইয়াতে ডেইলি চৰি থাকে যে সি ঠাইটো চিনি পায় আৰু ইয়াতে খিঙাবান চাওক কি ধুনীয়া খিঙাবান অঁ ঠাইটো সি চিনি পায়তো সেইকাৰণে ইয়ালৈ লৈ আহিছে বোকা আছে নহয় পানী কম ন পাৰিম নেকি যাব মাই গড গোটেইটো পাগল হৈ আছে দেখোন ঐ বহুত পাগল হৈ আছে গোটেইটো বা অহা বছৰলৈ মানে একে ভয়ংকৰ হৈ আছে আকা চাওক না কেনেকুৱা ধৰ লক্ষণনাথ খোৱাৰ মহটো আজি চাই বহুত ভাল লাগিল বতৰটো দেখিছানে ওপৰৰ পৰা বৰষুণ পৰি আছে মহেও মানে খিঙা মাটি লৈ বহুত ভাল পাইছে কিমান ডাঙৰ এটা মহ নগাঁও নয়নজ্যোতি মহ আছিল এতিয়া মহটো লোৱা এতিয়া ছমাহ হৈছে আৰু মহটো দৌৰ চাওক না কেনেকুৱা হৈছে পথাৰৰ মাজত মানে ইয়াৰ ৰূপে বেলেগ হৈ আছে এতিয়া মালিকে টানি ৰাখিব পৰা নাই মহটো মহটো আহা মোচনটো চাওক না কি ধুনীয়া লাগে মহটো আগচা দিব মানে বহুত শুৱনি থকা মহ দেই মহটো থকা ষ্টাইলটো বা যুঁজৰ ষ্টাইলটো বহুতে ভাল লাগে যে ৰাইজে দেখিছে খুৰাই চাওক কিমান কষ্ট কৰিছে ঠাণ্ডা বতৰত পানীত নামি আছে ৰাইজক দেখাম বুলি আজি মহটো লৈ আহিছে ৰাইজে ভালকৈ চাওক মহটো আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব
আপোনা বহুত ভাল লাগিছে মৰত কেনেকুৱা দৌৰি ফুৰিছে হা টানি ফোন লাগে ন জীৱটো গম পাইছে এটা কমজি মানুহ আৰু এই দিলে হয় এই দিলে হয় আৰু বহুত শক্তিবান মৰটো বহুত আগবলি মৰ দে বহুত আগবলি মৰ বলে ডুবা ডুবা ডুবি ডুবাৰি ডুবি ডুব দিয়া ডুব এসা পানী তলত ডুবি আছে ডুবলা ডুব बहुत टाइम डूबी थके बहुत धुनिया ट्रेनिंग दिसे दे अपनी ट्रेनिंग पूरा सक्सेस पूरा सक्सेस मानुजन बहुत सक्सेस मानु आगर पुराना महर मालिक और इफे सा महजूज महजूज प्रेमी पूरा महजूज प्रेमी मह चावल मानु सौ এতিয়াৰ পৰা হেতা ওপৰা লাগি আছে তে ভাল লাগিল তে অহা বছৰ কিমান তাৰিখে যুঁজ হ'ব অহা বছৰ দহ তাৰিখে যুঁজ ন মাঘৰ দহ তাৰিখে যুঁজ হ'ব প্ৰথম পুৰস্কাৰ কি চাইকেল আছে ছেকেণ্ড পুৰস্কাৰ আপোনাৰ জিকাটো চাইকেল হাৰাটো চাইকেল তাৰপৰা দুই নম্বৰ হ'ল আপোনাৰ জিকাটো চাইকেল তাৰপিছৰকেইটা আছে বস্তু আৰু ঠিকে আছে ভাইটিজনে ধুনীয়াকৈ কৈ দিছে বাৰু বেছি দিন নাই যুঁজলৈ এতিয়া মাঘৰ দহ তাৰিখে বেচাপতি যুঁজ চাব আহিম রাইজে আহিব আৰু আজি বেচাপতি মহটো আপোনালোকক দৌৰটো দেখাম পিকআপ বহুত ধুনীয়া হৈ আছে ফুল ফৰ্মত আছে চাব কেনা তুষাৰ হৈ আছে মালিকে ৰাখিব পৰা নাই চাওক মহটো কেনেকুৱা জোচ পুৰা গৰম হৈ আছে বা বৃহৎ ভয়ংকৰ হৈ আছে ভাগৰ নালাগে ন ইয়াৰ একেবাৰে ভাগৰ নালাগে তো মহটো বহুত দম থকা মহ দেই কলিজা ডাঠ হৈ গৈছে মানুহজনৰ কলিজা ডাঠটো মহৰ কলিজা ডাঠ আমাৰ ভাগৰ লাগি গৈছে আজি মহটোৰ লগত ৰাইজৰ বাবে আজি ওলাই আহিলোঁ রাইজে আশীর্বাদ দিব মতো যেন অহা বছর ভাল খেল দেখা আর চ্যানেলটো যিমান পারে শেয়ার করব পুরা আমার ফলের আন্তরিক অভিনন্দন থাকি বহুত ভাল লাগিল পুরা রাইজক কি কব রাইজক কি কম আপনার কারণে বস্তুটা রাখি থাকি রাখা কিমান দিন হল রখা ধর ছমাস ছমাস হয়েছে প্রথম যে আছিল এতিয়া তাতকৈ ভয়ঙ্কর হয়ে গেছে বহুত বেলা প্রথমটো আর আমি চেহারাটো নিজে চাই গৈছোঁ আর এতিয়া চেহারা চাব রাইজে চাব আর রাইজে কমেন্ট করে জানাব কেনেকুৱা আছে চেহারা অহা বছর এটা মালিকে জানাম যে আহতগুড়ি বা বাহুপূজিয়া তো আপনাদের মতো বাহুপূজিয়া বা আহতগুড়ি দেখা পাব ধুনিয়া সুন্দর এটি হুম গলিয়া মহ তা আগর মালিক আছিল নয়ন জ্যোতি নগাঁও এতিয়া পুরোনা মানে নয় নতুন মহর মালিক ঠিক আছে বাৰু ভাল লাগিল উৎপাত আগতকৈ যিজনক মানুহ চাপিব দিয়ে ঠিক আছে আপুনি ৰব অলপ ঠিক আছে আপোনাক এৰিছোঁ আকৌ লগ পাম আকৌ মহ যুঁজত ধুনীয়াকৈ মহটোৰ লগত লগ পাম অলপ চুব পাৰিমনে ঠিক আছে চবকে এৰিছোঁ ঠিক আছে বাই